Good morning, friends. Hello, friends. Moi moi notun eta video loi apnalo sokoloke sagotom janalo. Ki khobor apnalokoi nischoy bhale moro bhale. Aji rati poi video to arambho korisu. Apnalokoi video to sai kenekua lage janabo. Etia rati poa moi ga padhua ahilu. Etia moi ia rati poa nasta banai asu. Ia motoro ghoguni banai asu aro puri banam boli bhabisu. Bolok titia hole moi moi video to arambho. আমার ব্রেকফাস্টত খাবলৈ আমার পুৰি বনাইছো আটাখিনি মাৰি ধুনিয়া কে লাড়ু বনাই থৈছো এফালে মই দিয়া খগুনিখিনি মোৰ হৈ যাব মটৰ মগু আৰু বুট দাইল এনে কে মই খগুনি এখন বনাইছো ইয়া পুৰি বনাইছো এতিয়া মই হৈয়ে যাব আৰু বেছি সময় নাই ইয়া খগুনিখিনি উতলি আছে যেটো সানডে কিবা এটা ভাল ব্রেকফাস্টত বনাও হয় এখানে বনোৱা হয় এতিয়া এইখিনি মই খগুনি হৈ যাব या होए गोल क्या खाबले रेडी होए गए से खाबले बहुत दुनिया होए चले या मौस साइका पर लोगों ढूंढने के पोरी लो इसको काफी साइका ढूंढने के मौसी की खालो खाए बहुत दुनिया लगी ले जेटु इतिहास ठंडा बटोर यार रोड बहुत सो कोमल जेटु कोमला जो टेस्ट की नहीं होना आंसे या कोमला खाबले फाबिसो কমলাৰ সিজন হয় যেটো কমলা খাই ভাল লাগে সেইকাৰণে কমলা চলাইকে খাই আছো ৰদ বহি যিহেতু এই বজাৰ গৈছিলে যিহেতু এতিয়া নতুন চাউল ওলাইছে বজাৰৰ পৰা বৰা চাউল আৰু এয়া নতুন চাউল আনি থৈছে আৰু হাঁহৰ মাংস আনিছে এয়া আকৌ ব্ৰইলাৰ মাংস অলপ আনিছে যিহেতু আজি নতুন চাউল আনিছে এনেকৈ হাঁহৰ মাংসৰ লগতে খাম বুলি ভাবিছোঁ এয়া আলু কাটি থৈ দিছোঁ মাংসখিনি ধুনীয়াকৈ ধুই মেলি মই পিঁয়াজ হালধি নিমখ সানি ধুনীয়াকৈ সনাই থৈ দিছোঁ এতিয়া এয়া মই মাংস বনাই আছোঁ কোমোৰাৰ লগত বনাইছোঁ আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে জনাব যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে প্লিজ কমেণ্ট কৰিব লাইক কৰিব আৰু মোৰ ভিডিঅ' চাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব এয়া এতিয়া মই ব্ৰইলাৰ মাংসখিনিত আলু দিছোঁ যিহেতু ল'ৰা ছোৱালীকেইটা হাঁহৰ মাংস নেখায় সিহঁতলৈ ব্ৰইলাৰ মাংস অকণমান আনিছিলোঁ এইখিনি বনাইছোঁ এইখিনিও বেছি সময় নাই হৈ যাবগৈ আৰু এয়া মোৰ হাঁহৰ মাংস ৰেডি হৈ গ'ল ইয়াত ধনিয়া পাত অলপ দি দিছোঁ মই ধনিয়া দিলে অকণমান খাই ভাল লাগে এয়া মোৰ দুপৰীয়া সাজ ভাত ৰেডি হৈ গ'ল আপোনালোকৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে কমেণ্ট কৰিব ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈ আহিছোঁ বাই বাই